যে মেট্রিকৰ পৰীক্ষা বাতিলক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ শিক্ষামন্ত্ৰী ৰমেশ বেগৰ কি কলে না না তেনেকে কথা নকয় বছৰে বছৰে নহয় পৰীক্ষা বাতিল কৰিবলৈ বাধ্য হৈছে সেবা সিআইডিত গুছৰ দিয়া হৈছে ঘটনাৰ উচিত তদন্ত হ'ব শাস্তি পাব দুখিয়ে আৰু সংবাদ মাধ্যমৰ সন্মুখত ৰমেশ বেগৰ তাৎপৰ্যপূৰ্ণভাৱে তেখেতে এনেদৰে মন্তব্য কৰিছে যে 2006 চনত এনেধৰণৰ ঘটনা ঘটিছিল ইয়াৰ উপৰি তেখেতে কৈছে যে সেবাৰ দক্ষতাক লৈ কোনো ধৰণৰ সন্দেহ নাই কিয়নো সেবাই টেট পৰীক্ষা অনুষ্ঠিত কৰিছে গ্ৰেড 3 গ্ৰেড 4 এইসমূহ পৰীক্ষা অনুষ্ঠিত কৰিছে যিটো কথা কোৱা হৈছে আকৌ বুলি ব্যৱহাৰ কৰিছে তাৰ মানে প্ৰতি বছৰে হয় নেকি আৰু তেখেতে কৈছে যে তদন্তৰ খাতিৰত মই কিছু কথা কোৱা উচিত নহয় আৰক্ষীয়ে যিহেতুকে তদন্ত কৰিব গতিকে ইয়াৰ সত্যতা ওলাই আহিব ইয়াৰ উপৰি সেবাৰ দক্ষতাক লৈ কোনো ধৰণৰ সন্দেহ নাই বুলিও তেখেতে মন্তব্য কৰিছে তেখেতে কৈছে যে সেবাই সফলতাৰে টেষ্ট পৰীক্ষা অনুষ্ঠিত কৰিছে গ্ৰেড 3 গ্ৰেড 4ৰ পৰীক্ষা পাতিছে গতিকে তেওঁলোকৰ দক্ষতাৰ ওপৰত কোনো ধৰণৰ সন্দেহ নাই 2006 চনত এনেধৰণৰ ঘটনা ঘটিছিল তাৰপিছত 2022লৈ এনেধৰণৰ ঘটনা ঘটা নাই এবাৰ এনে দুৰ্ভাগ্যজনক ঘটনা ঘটিছে আৰক্ষীয়ে উচিত ব্যৱস্থা গ্ৰহণ কৰিছে আৰু ইতিমধ্যে এই সন্দৰ্ভত চিআইডিত গোচৰ দিয়া হৈছে